দুখীয়া দৰিদ্ৰ অথবা আৰ্তজনৰ মুখত অকণমান হাঁহি বিৰিঙাবৰ বাবেই ৰাজ্য চৰকাৰে আৰম্ভ কৰিছিল এখন সুদূৰ প্ৰসাৰী জনকল্যাণমূলক আঁচনি অৰুণোদয়। কিন্তু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এই আঁচনিখনক লৈ চলিছে দুৰ্নীতি আৰু অনিয়ম। এই দৃশ্য শালবাৰীত অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত হোৱা প্ৰকৃত হিতাধিকাৰীয়ে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে, কাৰণ চৰকাৰী আঁচনিত নাম অন্তৰ্ভুক্ত কৰিবলৈ এইটো দালাল ৰামানন্দ মণ্ডল আৰু নিৰুদ চৰকাৰক দিব লাগে ঘোষ। সেই দুৰ্নীতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ল হলংবাৰীৰ এইসকল বঞ্চিত প্ৰতাৰিত মহিলা। মোৰ আগত ৰামানন্দই 2000 টকা দিছিল যে অৰুণোদয় কৰি দিব বুলি কৈছিল। মই আৰু কৈছোঁ যে মই 2000 টকা তেতিয়া দিব নোৱাৰোঁ, হোৱাৰ পিছত যি দিব লাগে দিম, কিন্তু তথাপি মই সেই কামটো নকৰিলাক। আমাৰ পকী ঘৰ পৰা নামি লেট্ৰিন বাথৰুম একো পোৱা নাই আমি। মই 2-3 বাৰ দিছোঁ, মোৰ সেই জমা নিয়া নাই ৰামানন্দ আৰু নৰেন্দ্ৰ চৰকাৰ, কিন্তু 2000 টকা ঘৰত সেইবিলাকখন ৰাখি থৈ দিছে, নাজানো কিয় নিয়া নাই জমা। এতিয়া আমি ক'ব নোৱাৰোঁ আৰু মোক কয় কলাইগাঁৱতো অৰুণোদয় আঁচনিৰ নামত ব্যাপক অনিয়ম। প্ৰকৃত হিতাধিকাৰীক বঞ্চিত কৰি ধনৰ বিনিময়ত ৰূপাতলা গাঁৱত দালালে সুবিধা দিয়ে চৰকাৰী আঁচনিৰ। ঘোষ দিয়ক, চৰকাৰী আঁচনি সুবিধা লওক। পঞ্চায়ত প্ৰতিনিধিৰ নিজ পচন্দৰ লোকেহে কলাইগাঁৱত চৰকাৰী আঁচনি সুবিধা পায়। চৰকাৰী ঘৰ পাইছে নে নাই? চৰকাৰী ঘৰ পাইছে না? পোৱা নাই। চৰকাৰী ঘৰ নাই? চৰকাৰী ঘৰ পোৱা নাই? নাই। অৰুণোদয় আঁচনি কোনোৱে পোৱা নাই? প্ৰতিখন এলেকাত মানে যিজনে পাইছে 2-3টাও পাইছে ঘৰ, আৰু আমাৰ এই গাঁৱত এটাও নাই। আপোনালোকে গোটেই গাঁৱটো চাৰ্ভে কৰি যাব পাৰে, চৰকাৰী ঘৰ নাই। মুখ্যমন্ত্ৰীয়ে এখন সপোনৰ আঁচনিক লৈ যিসকলে দুৰ্নীতিৰ বজাৰ মেলিছে সেইসকলক অতি শীঘ্ৰেই শাস্তি বিহাৰ দাবী জনালে ভুক্তভোগী জনতাই। তেনে এইসকল মহিলাই তেওঁলোকে অৰুণোদয় আঁচনি পোৱা নাই। তেনে মুখ্যমন্ত্ৰী মহোদয়ক আমি এটা অনুৰোধ জনাম যে মুখ্যমন্ত্ৰী মহোদয়ৰ এটা অতি সুন্দৰ এটা আঁচনি যে আমাৰ এই ৰূপাতল গাঁৱৰ যে যিহেতু যিকেইজন মহিলাই পোৱা নাই, যে এই আঁচনিবোৰ যাতে পায়, তেওঁ যাতে এটা বিকল্প এটা ৰাস্তা দিয়ে আৰু এই আমাৰ মহিলাখিনি অৰুণোদয় আঁচনিৰ কাৰণে বহুত মানে যিহেতু সব ৰাইজে পায়, তে আমাৰ এই ৰাইজৰ মানে মহিলাখিনি যাতে পায়, মুখ্যমন্ত্ৰী মহোদয় আমি এইটো অনুৰোধ জনালোঁ। শালবাৰীৰ পৰা শিবেন ডেকা আৰু কলাইগাঁৱৰ পৰা কণেশ্বৰ ডেকা, নিউজ লাইভ।